এই খুমটাই অঞ্চলৰ এই ঢলাচুক বাসীও ৰাইজৰ সহযোগত বিগত চাৰিটা বছৰৰ এইবাৰ আয়োজন কৰিছে উলহমালাহে যথেষ্ট আমি সমাগম দেখা পাইছোঁ ইতিমধ্যে পূজা সেৱা চলি আছে গোৱালংগুটাত চলি আছে কালিও এভাগে পূজা হৈ গ'ল গধূলি আৰু এই খুমটাই অঞ্চললৈ বিশিষ্টভাৱে বিশেষভাৱে বৰঙণি আগবঢ়োৱা আমি 12জন ব্যক্তিক আজি সম্বৰ্ধনা জনালোঁ ঠগিৰাম গগৈকে আদি কৰি নগেন গগৈ গণেশ গগৈ এনেকৈ আদি কৰি এইসকলক সম্বৰ্ধনা অনুষ্ঠানটো ইতিমধ্যে হৈ গৈছে এতিয়া খোৱা বোৱা পাবৰ কাৰণে পূজা শেষ হ'লে খোৱা বোৱাটো আৰম্ভ হ'ব হয় মেডাম মেফি মানে আচলতে মৃতকসকল আৰু যিসকল পূৰ্বপুৰুষ বা যিসকল আমি দাম বুলি কওঁ ফি বুলি কওঁ তেখেতসকলৰ এই ৰাজহুৱা এইটো যিটো পূজা অৰ্চনা সেইটোকে আজি কৰা হয় 31 তাৰিখে আৰু সেইখিনি যথা যি বিহিত নিয়মমতে কৰাবলৈ কৰিবলৈ চেষ্টা কৰা হৈছে ইমানখিনি হৈছে নাজানো আৰু আমি চেষ্টা কৰিছোঁ এই আমি এই কচুপথাৰ আঞ্চলিক মেডাম মেফি সমিতিয়ে আমি মহামহাজান খেলপথাৰ আয়োজন কৰিছোঁ আৰু যোৱাকালি আমাৰ এই খুমটাই সমষ্টি সন্মানীয় বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াই এটা সুন্দৰভাৱে চাউচাইন ৰেংক আমাৰ ইয়াক উপহাৰ দিলে আৰু স্থানীয় ৰাইজৰ সহযোগত আমি এই মেডাম মেফি অষ্টম বাৰ্ষিক আমি আয়োজন কৰিছোঁ আমি উলহ মালহ আয়োজন কৰোঁ আৰু আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজ ইয়াত সমাগত হয় আৰু এই অনুষ্ঠানত আমি উত্তৰ পুৰুষৰ পৰা আমি পূৰ্বপুৰুষৰ পৰা আমি আচলতে ইয়াৰ পৰা আমি সেৱা বিচাৰোঁ যে তেওঁলোকে আমাক আশীৰ্বাদ কৰক আমি যাতে ইয়াত সুকমলে থাকোঁ আমি সাহসেৰে জীয়াই থাকিব পাৰোঁ তাৰ কাৰণে আমি এই অনুষ্ঠানটো আয়োজন কৰা হয় আমি সম্পূৰ্ণ পৰম্পৰাগত নীতি নিয়মে এই মেডাম মেফি আয়োজন কৰোঁ আমি মুলুসকলক আমন্ত্ৰণ কৰি আমি মেডাম মেফি 7খন মেহেঙা আয়োজন কৰি পেলাই মেহেঙা পাতি আমি ফিসকলক আমি ইয়াক আমন্ত্ৰণ জনাওঁ তেখেতসকলে যাতে আমাক আশীৰ্বাদ কৰে যাতে আমি ইয়াত সুন্দৰভাৱে আমাৰ কোনো অপায় অমংগল নোহোৱাকৈ যায় সুখে আৰু শান্তিৰে আমি যাতে বসবাস কৰিব পাৰোঁ তাৰ কাৰণে আমি আশীৰ্বাদ বিচাৰোঁ প্ৰায় 100 কেজি গাহৰি আমি আঞ্চলিক ভিত্তিত পাতিছোঁ কচুপথাৰ আঞ্চলিক ভিত্তিত পাতিছোঁ প্ৰায় 100 কেজি গাহৰি ইয়াত প্ৰায় 500 মানুহৰ সমাগত হয় সমাৱেশ হয় গতিকে সকলোৱে আমি উলহ মালহৰে এই আয়োজন কৰোঁ আৰু কিবা কাৰণত আমাৰ একো চৰ্ট নপৰে আচলতে আমি আচলতে সমিল মিলে সকলোৱে মানে এই কাৰ্যভাগ অপামত কৰিবলৈ আমি চেষ্টা কৰোঁ